গুড মৰ্ণিং। অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এই ৰাতিপুৱা এতিয়া শুই উঠি ডাইৰেক্ট গা চা ধুই এতিয়া ভাতটোৱে বনাই দিছোঁ। এইফালে দালিটো বনাইছোঁ। তাৰপিছত এইফালে আলুখিনি অকণমান বইল কৰি পিনে পানীখিনি আঁতৰাই দিছোঁ। পানীখিনি ফ্ৰাই কৰি মানে ভাজিম। আজি নিৰামিষ, সেইকাৰণে দালি আৰু ভাজিয়ে বনাম, আলু ভাজি। সেইফালে অকণমান মানে আলুখিনি ফ্ৰাই কৰি লৈছোঁ। এনেকৈ শুকান ভাজি বনাম। তাৰপিছত বিলাহী এই নহৰু কেইটামান গোটা গোটাকৈ কাটিছোঁ, কাৰণ এইটো ভাজি বনালে মানে নহৰুটো এনেকৈ দিলে মানে খাই বহুত ভাল লাগে। দালিখিনি হৈ গৈছে, আলুখিনি এনেকৈ কমপ্লিট যেতিয়ালৈকে নিজে তেতিয়ালৈকে ভাজি দিম। এইফালে গৰম পানী দিছোঁ, এইফালে কবি পকৰি দিছোঁ। আলুখিনি ফ্ৰাই হৈ গৈছে এনেকৈ, এইফালে ভাতটো পাতি দিছোঁ। এইফালে বেচন আৰু কবিৰ পকৰি কেইটামান বনাই লৈছোঁ। ভাত খাবলৈ ৰেডি হৈ গ'ল। কবি আলু দালি বনাইছিলোঁ, তাৰপিছত আলু শুকান ফ্ৰাই কৰিছিলোঁ। এইফালে ৰাতিৰ ৰুটি আছে।